এটা কবিতা বিষয় কবিতাটো নাম কুম্পু সপোন ভূত পালি কবিতাটো লিখিছিলে আগু আব্বা মা মই সপোনত দেখিলো দুটা ভূতৰ পোৱালি আৰু দুজনী নাও জিলিকা চকু টেৰেকা টিলিকা টিলিকা পিলিকা পিলিকা চখিনী ছোৱালী এটা বগা এটা কলা ডাঙৰ পিঙত ভূত কথা পাতে না টাকুত টাকুত কুট এটাই ক'লে পুত পুত এটোৱে নাংযোৰা ক'লে ধুত ধুত মা দেখিবলৈ এনে ভাল ভূত পোৱালি নাচ কিবা গান গাই পুচ পাচ পাচ মনে মনে কাম কৰে পুচ পাচ পাচ এংকুৰ টেম্পুৰ উৰি যায় লৈ লৈ জখে নোচোৱাই চুইত থৈ থৈ জখে নোচোৱা জখিনীহঁতে নানাছিলে ফটোখন চাওঁ